এগৰাকী শিপিনীৰ সৃষ্টিশীল প্ৰতিভাৰ চমকনি এদিনতে বৈ উলিয়াই সাতখনকৈ ফুলাম গামোচা, ন ন ফুলেৰে বৈ উলিয়াই চাদৰ মেখেলাও, প্ৰতি মাহে কাপোৰ বৈ উপাৰ্জন কৰে 15-20 হাজাৰ টকা। লক্ষীমপুৰৰ এই শিপিনীগৰাকীয়ে এগৰাকী পুৰুষে নিজৰ কৰ্মক লৈ গৌৰৱান্বিত দাদুল বুঢ়াগোহাঁই। অসমৰ শিপিনীয়ে তাঁতশালত সপোন বাচিব জানে। জাতিৰ পিতা মহাত্মা গান্ধীয়ে কৈ গৈছিল এষাৰ কথা, আৰু প্ৰতি পদে পদে অসমৰ শিপিনীয়ে সেয়া প্ৰমাণ কৰি আহিছে। আজি আমি আপোনালোকক দেখুৱাম এগৰাকী অগতানুগতিক শিপিনী। পুৱাৰে পৰা গধূলিলৈকে তেওঁ ব্যস্ত থাকে তাঁতৰ শালত। এদিনতে বৈ উলিয়াই 7খনকৈ ফুলাম গামোচা, ন ন ফুলেৰে বৈ উলিয়াই চাদৰ মেখেলা। অৱশ্যে এই শিপিনীগৰাকী আপুনি ভবাৰ দৰে মহিলা নহয়, এগৰাকী পুৰুষ শিপিনী। এওঁ নাম দুলাল বুঢ়াগোহাঁই। লখিমপুৰ জিলাৰ গোহাঁই টেকেলা গাঁৱৰ এগৰাকী শিপিনী দুলাল বুঢ়াগোহাঁই 2007 চনৰে পৰাই তাঁতৰ শালৰ বোৱা কাপোৰ বিক্ৰী কৰিয়েই নিজৰ পৰিয়ালটো পোহপাল দিছে দুলাল বুঢ়াগোহাঁয়ে। মোৰ কাম কৰাটো এতিয়া প্ৰায় 12 বছৰ চলি আছে। গামোচা মোৰ 4-5খনলৈকে হৈ যায়, কষ্ট কৰিব লাগে অকণমান। এদিনত 5খন হৈ যায়। চাদৰ এখন ওলাই যায় এদিনত, ফুল চুল ডিজাইন চিজাইন কৰি এখন হৈ যায়। মাহত মোৰ প্ৰায় এতিয়া গামোচা ক'বলৈ গ'লে 120 পিচ। মই এতিয়া যোৰহাট আছে, গুৱাহাটী আছে অৰ্ডাৰ, আৰু এতিয়া প্ৰায় শিৱসাগৰতো দিছোঁ তেনেকৈ, আৰু এতিয়ালৈকেতো বহুত ঠাইত দিছে। প্ৰতি মাহে তেওঁ তাঁতশালৰ পৰাই অৰ্জন কৰে 15-20 হাজাৰ টকা। আনকি নিজৰ বিয়াত পত্নীক দিয়া পাটৰ কাপোৰো তেওঁ নিজেই তাঁতশালত বৈ দিছিল। নিজৰ কৰ্মক লৈ গৌৰৱান্বিত এজন দুলাল বুঢ়াগোহাঁই। ফ্ৰী চাকি মোৰ 15,000 থাকে আৰু, চব কৰিও 15,000 টকা আপোনাৰ প্ৰতি মাহত হাতত থাকে। হয়, মানে খৰচ বচ বাদ দি এখন শালৰ পৰা এটা পৰিয়াল ধুনীয়াকৈ চলি থাকিব পাৰে। হয়তো তাতো আপুনি যদি 2খন শাল হয় বা 3খন শাল হয়, তেনেকৈ যদি শাল আপুনি কৰিব পাৰে বা শিপিনী ৰাখিব পাৰে, তেতিয়াতো বহুত লাভ আছে। চৰকাৰী কিংবা ব্যক্তিগত চাকৰিৰ পিছত দৌৰি নুফুৰি নিজৰ প্ৰতিভাৰে নিজৰ কামেৰে আত্মনিৰ্ভৰশীল হোৱা এই দুলাল বুঢ়াগোহাঁই স্বাভাৱিকতেই প্ৰশংসা আৰু আদৰৰ পাত্ৰ। কেমেৰা পাৰ্চন ভৱেনৰ সৈতে লখিমপুৰৰ পৰা জিতুমণি নেওগ, নিউজ লাইভ।